ওৰা দোস্তি ইণ্টাৰভিউ দিব আহিলা হয় হে দোস্তি ইণ্টাৰভিউটো দি যাওঁ বুলি ভাবিলোঁ যদি পাছ কৰোঁ আৰু চাকৰিটো ল'বই লাগিব আৰু ওৰা তুমি আগে পিছে ইণ্টাৰভিউ দি পাইছানে নাই নহয় মই এবাৰ প্ৰথম আহিছোঁ আকৌ গোটেই দিনটো তলৌকে যে ঘূৰি ফুৰোঁ মায়ে সেইকাৰণে আজি ইণ্টাৰভিউকে দিব পঠাই দিছে তুমি আগতে দিছানে বাৰু দিছোঁ মই আগতে এবাৰ ইয়াৰ আগৰ পৰা যিহে ইণ্টাৰভিউ ল'লে যি সোপা ইংলিছত বলকে সুধিলে একোৱে বুজি নাপালোঁ মাথা মুণ্ড তেন্তে তাৰপিছত কি হ'ল চাকৰি নাপালা চাকৰিটো বাদে দিয়া প্ৰশ্নৰে বুজি নাপালোঁ উত্তৰ ক'ৰপৰা দিবা হে ভগৱান আজি ইংলিছত নুসুধিলেই হ'ল আৰু হয় হে তাকে ময়ো চিন্তা কৰি আহিছোঁ ঐ মাতিছে ৰ'বা মই গৈ আহি লওঁ শুনাচোন শুনা কি বেগেৰে কোৱা মোৰ নাম মাতিলেই মানে ভিতৰত কি সোধে আহি পেলাই মোক ক'বাহি হা অ'কে ঠিক আছে কমহি দিয়া এতিয়া মই যাওঁ শুভ ৰাতিপুৱা ছাৰ আহা বহাহি ধন্যবাদ ছাৰ আচ্ছা এতিয়া কোৱাচোন তুমি যেনিবা এখন ট্ৰেইনত উঠি ক'ৰবালৈ ফুৰিবলৈ গৈ আছা গৈ থাকোঁতে হঠাতে তোমাৰ গৰম লাগি গ'ল এতিয়া তুমি কি কৰিবা ছাৰ মই মোৰ কাষতে থকা খিৰিকীখন খুলি দিম আৰু আৰামত একদম বতাহ খাই গৈ থাকিম আৰু আচ্ছা ঠিক আছে বাৰু এতিয়া ধৰি লোৱা খিৰিকীখনৰ আকাৰ 1.5 স্কোৱাৰ মিটাৰ আৰু দবাটোৰ আকাৰ 32 মিটাৰ আৰু ট্ৰেইনখন 100 কিলোমিটাৰ বেগত পশ্চিম দিশত গতি কৰি আছে আৰু বায়ুৰ গতিবেগ 5 মিটাৰ প্ৰতি ছেকেণ্ডত দক্ষিণ দিশে গতি কৰিছে এতিয়া কোৱা তুমি থকা দবাটো ঠাণ্ডা হ'বলৈ কিমান সময় লাগিব নাজানো ছাৰ ইমান সহজ প্ৰশ্ন আছিল ঠিক আছে যোৱা একোকে নাজানে গাধাটোৱে ইণ্টাৰভিউ দিব আহিছে যোৱা ওৰা আহিলা কেনেকুৱা হ'ল কি সুধিছিলা বাৰু মোৰ গৰম কৰি দিয়া প্ৰশ্ন সুধিছে যোৱা পাবা মজা হয় নেকি একে কাট আহিব নোৱাৰিলা তাক কি সুধিছে কি প্ৰশ্ন সুধিছে কৈছোঁ শুনা আচ্ছা ঠিক আছে ৰ'বা মই গৈ আহোঁ এবাৰ নমস্কাৰ ছাৰ আহা সোমাই আহা এই চকীখনতে বহা ধন্যবাদ ছাৰ আচ্ছা এতিয়া মোৰ প্ৰশ্ন শুনা হয় ছাৰ কওক তুমি যেনিবা এখন ট্ৰেইনত উঠি ফুৰিবলৈ গৈ আছা গৈ থাকোঁতে হঠাতে তোমাৰ গৰম লাগি গ'ল এতিয়া তুমি কি কৰিবা ছাৰ মই মোৰ পিন্ধি থকা জেকেটটো খুলি দিম আচ্ছা ঠিক আছে বাৰু তথাপিও যদি তোমাৰ গৰম লাগি থাকে তেতিয়া কি কৰিবা ছাৰ তেতিয়া মই মোৰ চোলাটো খুলি দিম ঠিক আছে তথাপিও যদি তোমাৰ গৰম লাগি থাকে তেতিয়া মই মোৰ গেঞ্জিটোও খুলি দিম তাৰপিছতো যদি গৰম লাগি থাকে তেতিয়া মই মোৰ পেণ্টটোও খুলি দিম তথাপিও যদি গৰম লাগি থাকে ছাৰ দৰকাৰ পৰিলে মই মৰিয়ে যাম তথাপিও খিৰিকী নুখুলোঁ